নিজৰ পাৰে কেতিয়া আহিব না না ঠিকে আছে হাবি হৈ আছে আপনি বেলেগ ঘৰৰ মালিকিন হৈ গ'ল আপনি কলকাতাত আছিল অ আপনি কিনিছিল এতিয়া যে কবিতা বাইদেউ আছে যে কবিতা বাইদেউহঁতৰ তাহাঁতৰ অলপ পৰিয়াল থাকোঁতে তেওঁৰ বিয়া হ'ল ৰূপেন বৰুৱা তেওঁ আৰ্কিটেক্ট আছিল আছিল তাৰ পৰা আহিছে সিহঁতে ভাল ৰূপেন বাই এক বিঘা কবিতা বৰুৱা উপেন বৰুৱা এক বিঘা সুন্দৰ মাটি আছিল ৰূপেন বৰুৱাই খুব সুন্দৰ ঘৰ কৰিছিলে ৰূপেন বৰুৱাই কৰিছিলে আৰু মই মানে শুনিছো এনেকা আপোনালোকৰ ঘৰত আহে মানে কেতিয়া মানে দুৱাৰখন মানে বনেই নকৰে বোলে আপোনাৰ মাও তেনেকা আছিলে ক'ত বা প্ৰগ্ৰাম কৰে কোনে ভাত খাই যায় ৰাজহুৱা ঘৰ আৰু তেনেকৈ আমাৰ অসুস্থ আছিলো বহুত ইমান অসুস্থ নহয় তো আৰু এটা কথা মানে আপোনালোকৰ এই ভূপেন্দাৰ ইয়াতো অমৰদাৰ অৱদানটো আছে আৰু অমৰদাত আপোনালোকৰ তেজ আছিলে তেতিয়া আৰু সেই গোলুখ ঘৰটোৰ পৰাই সেইটো ঘৰ পাই গ'ল কিমান কষ্ট কেতিয়াও নকৰে
আপনার ভন্টি তিনটার মাজত আপনি ধর ডাঙর, তারপর কবিতা, তারপর স্তুতি পাতিল যেটা রুবি বাইদেউ, তাত কি পাব, কিবা পাম মানে রুবি বাইদেউ, তাত রুবি কাল যেবিলাক পাব, রুবি বাইদেউ তাত ভূপেন্দ্রার ফটো পাব, সমর দা তো 20 বছর মান হলু কৈছে, সমরে সমর হাজরিকা আর বলেন দা তো বেচেলায় থাকি গেল, বলেন দা কো পালো, নিপেন দা কো পালো, নিপেন দা মানে কথা বহুত কব পারবে ভাল, মানে দুদিনে মানে চিনাকি হয়েছিল,
থাকে যিমানে কুটুল হওক মই নোৱাৰিম আৰু সঁচাকৈ সংস্কৃতি ভাল পোৱা মানুহে সংগীত ভাল পোৱা মানুহে সমাজৰ অনিষ্ট কৰিব নোৱাৰে এইটো মোৰ দিনৰ ইচ্ছা বাইদেউয়ে ধৰক মোক গুৰুজন হিচাপে মোৰ মা হিচাপে মানে বাইদেউয়ে এনেকুৱা এটা উপদেশ দিয়ক না বা কিবা এটা মোক কওক এনেকুৱা যে সুনীল তুমি যিটো ইয়ে কৰিছা এতিয়া দাদাৰো মই আশীৰ্বাদ পাইছোঁ কিন্তু এইবিলাক মই তেনেকুৱা ধৰণৰ লিপিবদ্ধ কৰিব নোৱাৰোঁ যিখিনি থৈছোঁ আৰু সেইখিনি মোৰ কাৰণে অমূল্য সম্পদ মানে এইটো মোৰ কাৰণে নহয় পুৰা সমাজৰ কাৰণে এইটো অমূল্য সম্পদ তো বাইদেউক মানে তেনেকুৱা এটা ধৰক মই এটা মানে ধৰক আৰ্কাইভৰ কাৰণে যিটো লাগি আছোঁ এতিয়া গভৰ্ণমেণ্টেতো লাখ লাখ টকা কোটি কোটি টকা খৰচ কৰি আছে আৰু চবৰে ধৰক মই এইটো কৰি কি হ'ব এনেকুৱা ধৰণৰ এটা চিন্তাধাৰা বৰ্তমান যুগটো এনেকুৱা হৈ গৈছে মেটেৰিয়েলিষ্টিক মানে খুব বেছি হৈ গৈছে তো আপোনালোকেতো বহুত যুগ দেখিলে এনেকুৱা মহান মানুহ দেখিলে বিষ্ণু ৰাভাৰ দৰে মানুহ দেখিলে যিবিলাক মানুহ থাকোঁতে বিক্ষিপ্ত অৱস্থাত আছিলে কিন্তু মৰাৰ পিছত এতিয়া ধৰক তেনেকুৱা ধৰণৰ ভূপেন্দ্ৰ আৰু ধৰক মই কিছুখন পাইছোঁ ময়ো তো যিটো তেখেতৰ মানে ইহলীলা সম্বৰণ হোৱাৰ পিছত যিটো মানুহ ঢেউ এইটো দেখিতো আমি আচৰিত হৈ গৈছোঁ আৰু নিজকো তেখেতৰ এইটো কাম সঁচাকৈ না কেতিয়াবা আমিও স্বাস্থ্য ভাল হওক মোৰো কিবা প্ৰগ্ৰাম এইবিলাক মানে মোৰ মন্দিৰতো আছো নহ'লেও মানে ইয়াতো আমি যেতিয়া হয় মই মই কেতিয়াও এইবিলাক কথা মানে অতীতৰ কথাবিলাক মনত পৰিলে আছে আৰু বাইদেউ আৰু এটা কথা এতিয়াও আমি ইমান ধুনীয়া তেতিয়া মানে কিমান ধুনীয়া আছিলে না না মইতো দেখিছোঁ ধৰক কবিতা বাইদেউৰ লগতো ধৰক চিনাকি নহ'লো তেনেকুৱা ধৰক মই কিন্তু আপোনাৰ যিটো স্পেচিয়েলিটিটো মানে তেখেতলৈ অলপ কম কিন্তু সেইটো কাৰণে মানে হে বয়স হৈছে বয়স হোৱাটো মানে এতিয়া এইটো হয় এইটো ভগৱানৰ দান আৰু তো ভগৱানে চাই বাবে এটা কথা কৈছিল নহয় এই মানুহ তিৰোতাজনী ইমান ধুনীয়া যে তেখেতক সৃষ্টি কৰা ভগৱানটো কিমান ধুনীয়া হ'ব পাৰে এইটো মানে মই চাই বাবাৰ ইয়াতো মানে এইবিলাক পাইছোঁ অলপ বিশ্বাস কৰোঁ মই বাইদেউ আশীৰ্বাদটো বিচাৰিম মোৰ মানে কাৰণ আপোনালোকেতো অমৰ না না এইটো আৰু ধৰক ছাৰো ধৰক আমাৰ ভূপেন দাও ধৰক চবো ধৰক অমৰ মানুহ আৰু আৰু প্ৰবীণ দাহঁতকো ধৰক আপোনাৰ লগততো চবৰে যোগাযোগ হয় প্ৰবীণদাকো আমি ওচৰ কেতিয়াবা পাব বিচাৰোঁ প্ৰবীণদাক হয় ধন্যবাদ আজিৰ কাৰণে।